नमस्कार আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে, কুশলে আছে। আজি মই মোৰ কেজুৰমান মুগা কাপোৰৰ মেখেলা চাদৰ আপোনালোকক দেখুৱাম বুলি আহিছোঁ। অকল মুগা নহয়, টছ মুগাও আছে। আশা কৰোঁ আপোনালোকে মোৰ কাপোৰকেইযোৰ চাই ভাল পাব। আশা কৰোঁ আপোনালোকে মোৰ আজিৰ ভিডিঅ'টো চাই ভাল পাব। তেতিয়াহ'লে চাওঁ আজি মোৰ ভিডিঅ'টি। প্ৰথমতে দেখুৱাব লৈছোঁ এইযোৰ মেখেলা চাদৰ। বহুত বছৰ হ'ল, 25 বছৰৰ ওপৰ হ'ল। দেখি আপোনালোকে গম পাইছে কিজানি ডিজাইনটো চাই যে এইযোৰ বহুত পুৰণা বুলি। আগতে এনেকুৱাই ডিজাইন চলিছিলে, দেখিছেনে? আৰু ইয়াত বহুতকেইটা কালাৰ আছে, সেউজীয়া, হালধীয়া, ৰঙা। আমি যিকোনো ব্লাউজৰ লগতে পিন্ধিব পাৰোঁ। এইখন মেখেলা ওপৰলৈকে আছে আৰু চাদৰখন আছে। এইখন বহুত গধুৰ হয়। আৰু আগৰ দিনৰ মুগাৰ আৰু আজিৰ মুগাৰ মাজত হয়তো পাৰ্থক্য আছে। কয় যে মুগা সমসমীয়া, এইবোৰ আগৰটো এতিয়াও সমসমীয়াই হৈ আছে। এইটো গোটেই গাত আছে, শুনিছেনে শব্দটো? সমসমীয়া কাগজৰ দৰে এইযোৰ। এইযোৰ বহুত কম কিনা হয় বাবে এতিয়াও বহুত নতুন হৈ আছে কাপোৰযোৰ। আজিকালি এনেকুৱা ডিজাইন আচলতে কাৰণে পিন্ধা নহয়, কিন্তু এতিয়া আকৌ সেই পুৰণা ডিজাইনবোৰ ঘূৰি আহিছে। এতিয়া পিন্ধিব লাগিব কেতিয়াবা বিয়া। তাৰপিছতে আৰু মোৰ 2 নম্বৰযোৰ দেখুৱাম, এইযোৰ এযোৰ। এইযোৰো বহুত পুৰণা হয়। এইযোৰ গোটেই ৰঙা হয়, ফুল মুগাৰ গোটেই ৰঙা হয়। পুৰণা হৈছে, পুৰণা হ'লেও কিন্তু এই কাপোৰযোৰ বহুত মৰমৰ হয়, ইমান ধুনীয়া লাগে। আৰু মুগা আৰু ৰঙা, মুগা ৰঙা বুলি ক'লে কিবা এটা ভাল লাগি যায়, আৰু মুগা বুলি ক'লেই ৰঙালৈ মনত পৰে। কিন্তু আজিকালি বহুত ধৰণৰ কালাৰফুল ব্যৱহাৰ কৰা হয় মুগা কাপোৰত। আগতে কিন্তু এই ৰঙা সেউজীয়া তেনেকৈ ব্যৱহাৰ কৰা হৈছিলে। এতিয়া এইযোৰ পিনি বহুত নাচিলোঁ আগতে বিহু। এইযোৰ বিহু নাচিবৰ বাবে লোৱা হৈছিল বুলি ক'লেও মিছা নহয়। এইযোৰ চাদৰখনো বৰ মৰমৰ, গোটেই গাত আছে ৰঙা ৰঙা, দেখিছেনে? ইমান ধুনীয়া লাগিছে। এইযোৰ এবাৰ ধুই দিয়া হৈছিল বাবে কাপোৰযোৰ অকণমান কোমল হৈ গ'ল, ইয়াৰ খমখমীয়া ভাৱটো নাইকিয়া হৈ গ'ল। এই কোমল হ'ল কাৰণে এতিয়া পিন্ধিবলৈ ভাল লাগে। ৰিহা দেখুৱাব লৈছোঁ, মুগা ৰিহা। মোৰ মানে মুগা ৰিহাখন বৰ ভাল লাগে। যিকোনো মেখেলা চাদৰ লগতে পিন্ধিব পাৰি। ব্লাউজ আৰু মেখেলাখন মিলাই ল'লোঁ। ইয়াত যিকেইটা কালাৰ আছে সেইকেইটাৰে ব্লাউজ মেখেলা পিন্ধিলোঁ। বেঙুনীয়া, হালধীয়া, সেউজীয়া, কমলা ৰঙৰ, বগা, ৰঙা, আকৌ এইফালে চকলেট কালাৰ। বিৰাট ভাল লাগে মোৰ ৰিহা পিন্ধি। আৰু অকণমান দীঘল হৈছে সেইটো কাৰণে বেছি ভাল লাগে। এইখন দেখিছে? আৰু আজিকালি ৰিহা ষ্টাইলত আমাৰ চাদৰো বনোৱা আছে, তেনেকুৱাও আছে। মই দেখুৱাম এতিয়া এইখন ৰিহা আৰু চাদৰখন। কৈছিলোঁ যে ৰিহা ষ্টাইলৰ এইখন, এইখন চাদৰ হয়। ৰিহাৰ ডিজাইন লৈ আজিকালি চাদৰবোৰ বনোৱা হয়। যিহেতু ৰিহাখন হয়তো বহুতে পিন্ধিবলৈ বেয়া পায় অলপ দীঘল কাৰণে, চাদৰখন অলপ পিন্ধিবলৈ সহজ হয়। এইখন চাদৰ হৈছে ৰিহা। এইবোৰ হয়তো কেচ বচা ডিজাইন বুলি কয় নেকি। এইখন চাদৰ ৰিহা ষ্টাইলৰ। আৰু এখন চাদৰ দেখাম মই, এইখন। এইখনো হৈছে বিৰাট মোৰ মৰমৰ, বহুত ভাল লাগে এইখন, দেখিছেনে? চাওকচোন এই কালাৰটো কিমান ধুনীয়া দেখাইছে। মুগা ৰঙত এই পাতল নীলা ৰং এটা দি দিছে। এইখন পিয়ৰ মুগা নহয়, অকণমান মিক্স আছে। এইখন মোৰ শাহুমায়ে মোক আঙুঠি পিন্ধাওঁতে দিছিল।
এতিয়া বহুত মই যতনে ৰাখিছো বহুত মৰম লাগে ভাল লাগে এতিয়াও বহুত পিন্ধো মই এখন ধুনীয়া লাগে পাৰিটো কেনেকুৱা ভাল লাগিছে সক একেবাৰে কোমল পাতল পিন্ধিবলৈ বৰ আৰাম আসলতে কালারটো ভাল লাগে ইয়াত মুগাত এই ধুনীয়া পাতল নীলা রংটো দি দিছে যে বহুত ধুনীয়া দেখায় আৰু পেণ্ট এটা আছে মুগাৰ সেইটোৱে দেখাই দিওঁ বাৰু আছে যেতিয়া ইয়াত গমেই নাপালোঁ সোমাই আছিলে মাজত এইটো চাওক মুগাৰ কুৰ্তা অকণমানি এইযোৰ মই বিশেষ এটা দিনৰ বাবে বনাইছিলোঁ মোৰ ভণ্টিৰ বিয়া আছিলে জোৰণত ড্ৰেছ কোড দিছিলে যে সকলোৱে মুগা পিন্ধিব লাগে আমি সকলোৱে মুগা পিন্ধিছিলোঁ তাত মোৰ ল'ৰাটোকো মুগাৰে পেণ্ট আৰু কুৰ্তা এটা চিলাই দিছিলোঁ ভাল লাগে সৰু ল'ৰা ছোৱালী ভাল লাগে সৰু ল'ৰা ছোৱালীবোৰক এনেকুৱা কুৰ্তা ধুতি পেণ্ট পিন্ধালে বৰ মৰম লাগে ল'ৰাবোৰক ধুতি কুৰ্তা পিন্ধালে মৰম লাগে আৰু ছোৱালীবোৰক সেয়া মেখেলা চাদৰ এযোৰ সৰু সৰু টিকলা টিকলা মেখেলা চাদৰ শাড়ী লেহেংগা তেনেকুৱা ধৰণৰ কাপোৰবোৰ পিন্ধালে মই মানে বিৰাট ধুনীয়া দেখোঁ মৰম লাগে সেয়ে মই ল'ৰাটোক পিন্ধাই দিছিলোঁ আৰু এখন চাদৰৰ কথা কওঁ যিখন মই এতিয়া লৈ আছোঁ দেখিছেনে আর দেখিছেন ইয়াত কি ধুনিয়া এটা গোল্ডেন কালার করা আছে গোল্ডেন কালার পাড়ি দেখিছে এয়া সব ইয়াতো সিম্পল হয় উকা হয় কিন্তু ইয়াত এই গোল্ডেন কালার কিটা থকার বাবে বিরাট মরম লাগে চাদরখন ধুনিয়া দেখায় দেখিছে এখন এখন মই লৈ আছো এখনো বৰ ধুনিয়া লাগে মোৰ টস মুগাৰ হয় শাইনিং এটা আছে দেখিছে জিলিকনি এটা আছে ধুনীয়াকৈ এতিয়া এযোৰ দেখুৱা মোৰ বহুত পছন্দৰ বুলি ক'ব লাগিব মুগাত কলা ফুল বিৰাট ধুনীয়া দেখাই চাওক আৰু কলা কালাৰটো মোৰ বহুত প্ৰিয় ৰঙাও প্ৰিয় কলাও প্ৰিয় মোৰ কালাৰৰ ভিতৰত এযোৰ মেখেলা এইখন এইখন টচ মুগা হয় পিয়ৰ মুগা নহয় আৰু ইয়াত হয়তো কলা ফুলটো দিয়াৰ বাবে অকণমান কাপোৰখনো অকণমান কলা কলা দেখুৱাইছে এইখন মেখেলা ইয়াৰ ব্লাউজটো এনেকুৱা হাতত হাতত পটি এটা আছে ব্লাউজ হাতত পটি এটা আছে আৰু চাদৰখনো একেবাৰে চিম্পল বেছি ফুল নাই পাৰি আছে আচলত আছে অলপ আৰু গাত সৰু সৰুকৈ ফুল আছে এইযোৰ বিৰাট ধুনীয়া লাগে পিন্ধিলে মই এযোৰ কলা ক্ৰপ টপৰ লগতো পিন্ধি পাইছোঁ বিয়া খাই পাইছোঁ মই ক্ৰপ টপৰ লগত ধুনীয়া দেখাইছিলে আৰু আজিকালি ছোৱালী কিছুমান যেনেদৰে হাই ছেকেণ্ডেৰী পঢ়া ডিগ্ৰী পঢ়া তেওঁলোকে পিন্ধিব পাৰে ব্লাউজ নিপিন্ধিও আজিকালি কি ধুনীয়া ধুনীয়া টপ টাইপ ব্লাউজবোৰ পিন্ধে ধুনীয়া লাগে তেওঁলোকক দেখি তেনেদৰেই কলাৰ লগত পিন্ধিব পাৰে আৰু কাপোৰযোৰ চিম্পল ধুনীয়া এতিয়া এযোৰ দেখুৱাম মই মোৰ কেচ বচা ডিজাইনৰ মেখেলা চাদৰ এযোৰ এযোৰ চাদৰ এইখন চাদৰ কেচ বচা ডিজাইন আৰু অকণমান ৰিহা ডিজাইনো কৰি যায় এইখন চাদৰ দেখিছে এইখন চাদৰ একো নাই কা আচলত আছে এনেকুৱা পাৰিটো চকলেট কালাৰ এইখন চাদৰ একেবাৰে চিম্পল কেতিয়াবা চিম্পল মেখেলা চাদৰো থাকিব লাগে এইখন মেখেলা একো নাই অকল তলৰ পাৰিটো আছে
বিয়া ধুনিয়া দেখা সব ভাল লাগে এনেকুৱা সিম্পল ফুল লগাও ভাল লাগে সিম্পলও ভাল লাগে যিমান কালারফুল মেখেলা চাদৰ নাথাকক কিয় তার ভিতর সাধারণ এনেকুৱা দেখুয়া সিম্পল মেখেলা চাদৰ সকলের লগত থাকিব লাগে বলে মই ভাবো। কথা এটা কওঁ কি জানেনে যে মই মুগা মেনিয়া বুলি ক'লেও মোক ভুল নহ'ব মই মানে ইমানেই মুগা কাপোৰ ভাল পাওঁ মুগা হওক টচ মুগা হওক মানে বহুত ভাল পাওঁ বহুতখিনি দামী দামী কাপোৰৰ ভিতৰত হওক বা যিকোনো কাপোৰৰ ভিতৰত যদি মুগা কাপোৰ এযোৰ থৈ দিয়ে মই কিজানি হয়তো মুগা কাপোৰ এযোৰে লওঁ মানে ইমানেই মই মুগা কাপোৰ ভাল পাওঁ দেখিলে লওঁ লাগে মানে অকণমান ডিজাইনবোৰ বেলেগ হ'লেও হৈ যায় আৰু মানে মুগা লওঁ আৰু তেনেকুৱা লাগে। এতিয়া এযোৰ একেবাৰে উকা পিয়ৰ মুগাৰ মেখেলা চাদৰ এইবোৰ এখন মেখেলা পিয়ৰ মুগা হয় মই কি কৰোঁ জানেনে এনেকুৱা মুগা কাপোৰবোৰত মই কোজকেইটা একেবাৰে ইস্ত্ৰি মাৰি থৈ দিওঁ যাতে পিন্ধিবলৈ মোৰ সহজ হয় মুগাবোৰ অকণমান ঠৰঙা অলপ থাকে যে জাপবোৰ দিবলৈ অলপ দিগদাৰ হয় সেইবাবে মই একেবাৰে জাপকেইটা দি মেলি কোজ দি জাপি থৈ দিওঁ একেবাৰে ৰেডি টু ৱেৰ মানে এই মেখেলা আৰু এখন চাদৰ পিয়ৰ মুগা হয় চাদৰখন ধুনীয়া কালাৰফুল ব্লাউজৰ লগত পিন্ধিব পাৰি ওৱান কালাৰ ব্লাউজৰ লগতো পিন্ধিব পাৰি আমি মেখেলা ব্লাউজ একে পিন্ধি ল'লোঁ এতিয়া যেনেদৰে মই ৰঙা ব্লাউজ পিন্ধি আছোঁ ৰঙা মেখেলা পিন্ধি আছোঁ তেনেকুৱাটো ল'ব পাৰোঁ বাৰু মেখেলা চাদৰখন একেই লৈ আমি ব্লাউজটো অকণমান কালাৰফুল পিন্ধিম তেতিয়াও ল'ব পাৰোঁ আমি লাষ্টত এযোৰ আছে টচ মুগাৰ ধুনীয়া সেউজীয়া আৰু ৰঙাৰ ফুল আছে ইয়াৰ প্ৰথমে মেখেলাখন দেখুৱাওঁ এইখন মেখেলা ঠিক আছে ধুনীয়া ডিজাইন এই ডিজাইনটো প্ৰায় মুগা পাটৰ মেখেলা চাদৰত থাকেই ধুনীয়া ৰঙা সেউজীয়া পিন্ধিলে বৰ ধুনীয়া দেখায় কাপোৰযোৰ এযোৰ মেখেলা মেখেলাখন দেখুৱালোঁ এতিয়া এইখন চাদৰখন এনেদৰে আচলটো আছে গোটেই গাত সৰু সৰুকৈ ডিজাইনটো আছে একেই ডিজাইন ইয়াত পাৰি নাই ইয়াত পাৰি দিয়া নাই ইয়াত পাৰি দিয়া নাই পুতি তেনেকুৱা ধৰণৰ কোনো পাৰি নাই গোটেই গাত আছে চাকচোন মোৰ এই ব্লাউজটোৰ লগতো ধুনীয়াকৈ মিলি গৈছে আৰু ইয়াৰ ব্লাউজটো এইটো এই ব্লাউজটো কি জানে হাতখনৰ এইখনৰ কাৰণে মোৰ বিৰাট ভাল লাগে অকল হাতত আছে গাত নাই আজিৰ কাৰণে ইমানেই আছিলে মোৰ মুগা টচ মুগাৰ কালেকশ্যন মোৰ মুগা টচ মুগাৰ কাপোৰ মোৰ আৰু আছে আজি গোটেই কেইযোৰ নেদেখুৱালোঁ কাৰণ ভিডিঅ'টো বহুত দীঘল হৈ যাব আৰু আপোনালোকে আমনি পাব মই আকৌ কোনোবা এদিন লৈ আহিম মই বাকী কেইযোৰ মেখেলা চাদৰ লৈ ভিডিঅ' এটা কৰিম মই আপোনালোকৰ বাবে আকৌ দেখুৱাম মই আজিলৈ ইমানখিনিয়ে আছিলে দেখুৱাব লগা মোৰ কাপোৰ আশা কৰোঁ আপোনালোকে মোৰ মুগা টচ মুগাৰ কাপোৰ কেইযোৰ কালেকশ্যন চাই ভাল পালে ভিডিঅ'টি চাইও ভাল পালে যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব কাৰণ আপোনালোকৰ এটা এটা লাইক কমেণ্ট শ্বেয়াৰে আমাৰ কাৰণে বহুত
বহুত বহুত দরকারী, কারণ সেই লাইক কমেন্ট শেয়ার করলে আমি আরো মই ভিডিও করবলে সাহস পাও, মন যায় ভিডিও করবলে। সেইভাবে কৈছো লাইক কমেন্ট শেয়ার করে থাকিব, সাবস্ক্রাইব করে থাকিব, আর যিসকলে নতুনকে আহিছে মোৰ চ্যানেললে তেওঁলোকে অতি সোনকালে সাবস্ক্রাইব করে দিব, যাতে মোৰ আন ভিডিও কেটাও আপোনালোকে বৰ সুন্দর করে ভালদরে চাবলে পায়। তেতিয়াহলে আজিলৈ ইমানতে সামৰণি মাৰিছো, আকৌ লগ পাম নতুন বিষয় নতুন ভিডিওলৈ। তেতিয়াহলে আজিলৈ আহিছো, সকলো ভালে থাকক, হাঁহি থাকক, নমস্কার।